এভৰিৱান ৱেলকাম বেক টু মাই চেনেল আশা কৰোঁ সকলো ভালে আছে আজি এটা খুব ইণ্টাৰেষ্টিং আৰু মোৰ নিজৰ পাৰ্চনেল ফেভৰেট হৈ পৰা বস্তু এটা আপোনালোকৰ লগত শ্বেয়াৰ কৰিব ওলাইছোঁ আপোনালোকেও বিচাৰিছে নেকি চেলন বা পাৰ্লাৰ নোযোৱাকৈ ঘৰতে খুব কম সময়তে নিজৰ চুলিখিনি সেট কৰিবলৈ বা চেলন লাইক ব্লো ড্ৰাই কৰিবলৈ তেতিয়াহ'লে এই প্ৰডাক্টটো সেই মানুহখিনিৰ কাৰণে পাৰফেক্ট হ'ব নিজৰ চুলিখিনি সকলোৱে ভাল পায় সেয়া ল'ৰাই হওক বা ছোৱালীয়ে হওক মই মোৰ নিজৰ চুলিখিনি ভাল পাওঁ গতিকে ভালকৈ যত্ন কৰি ৰাখিবলৈ বা ধুনীয়াকৈ সেট কৰি ৰাখিবলৈ ময়ো ভাল পাওঁ আৰু সেই কাৰণে মই এই প্ৰডাক্টটো কিনিলোঁ এইটো হৈছে আগাৰৰ BLDC প্ৰফেচনেল হেয়াৰ ড্ৰায়াৰ আৰু চুলিখিনি যেহেতু আমি খুব যত্ন কৰি ৰাখিব লাগে গতিকে আমি প্ৰডাক্টবোৰ চুজ কৰোঁতেও তেনেকৈ ভালকৈ চুজ কৰিব লাগে আৰু এই প্ৰডাক্টটো এটা নৰ্মেল জাষ্ট চিম্পল হেয়াৰ ড্ৰায়াৰ নহয় বা 2000 ৱাটৰ 1,10,000 RPMৰ ব্ৰাছলেছ মটৰ এটা আয়নিক টেকন'লজিৰ প্ৰফেচনেল হেয়াৰ ড্ৰায়াৰ হয় গতিকে আপোনালোকে যদি এইটো ইউজ কৰে আপোনালোকৰ চুলিখিনি ডেমেজো নহয় বা ধুনীয়াকৈ ড্ৰাই হয় ছেট হৈ যাব গতিকে ইয়াত বেলেগ বেলেগ ধৰণৰ টেকন'লজি আছে ফিচাৰ্ছ আছে কেনেকৈ ইউজ কৰিব লাগে গোটেইখিনি বস্তু মই এই ভিডিঅ'টো দেখুৱাই গৈ থাকিম গতিকে শেষলৈ চাব যদি ইণ্টাৰেষ্টেড হয় বলক তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ এইটোৱে হৈছে আগাৰো BLDC প্ৰফেচনেল হেয়াৰ ড্ৰায়াৰ মেইন প্ৰডাক্টটোৰ লগতে ইয়াত 4টা ডিটেচেবল এটাচমেণ্টো দিছে প্ৰত্যেকটো এটাচমেণ্টেৰে হেয়াৰখিনি ড্ৰাই কৰি ধুনীয়াকৈ বেলেগ বেলেগকৈ ষ্টাইল কৰিবও পাৰি ফাৰ্ষ্ট এটাচমেণ্টটোৱে হৈছে ইনজেক্টেড লিফলেছ নজল যিটোৱে হাই ভেলচিটি এয়াৰ প্ৰডিউচ কৰে আৰু তাৰ ফলত চুলিখিনি খুব সোনকালে ড্ৰাই হয় ছেকেণ্ডটো হৈছে কনচেনট্ৰেটেড নজল এই নজলটোৱে ছেকশ্যন বনাই ধুনীয়াকৈ টাৰ্গেটেড হেয়াৰখিনি ড্ৰাই কৰাৰ লগতে স্মুথ কৰাটো হেল্প কৰে থাৰ্ডটো হৈছে স্মুথনিং নজল এই নজলটোৱে ড্ৰাই কৰাৰ লগতে স্মুথনিং কৰি এটা নেচাৰেল ফিনিছ দিয়াত হেল্প কৰে আৰু ফ'ৰ্থটো হৈছে ডিফিউজাৰ যিটোৱে কাৰ্লি হেয়াৰ বা ৱেভি হেয়াৰৰ চুলিখিনি জেণ্টলি ড্ৰাই কৰাত হেল্প কৰে এটাচমেণ্টবোৰ ৰোটেট কৰি কৰিও লগাব পাৰে যিটো ছাইডে লগালে আপোনালোকৰ সুবিধা হয় বুলি ভাবে তেনেকৈ নিজৰ সুবিধামতে ৰোটেট কৰি কৰি লগোৱাৰো সুবিধা আছে পিছফালে আছে 3টা মোড অন অফ আৰু লক মোড ওপৰলৈ দিলে অৰ্থাৎ মাজলৈ দিলে হ'ব অন তললৈ দিলে হ'ব অফ আৰু ওপৰটো হৈছে লক 3টা টেম্পাৰেচাৰ ছেটিং আছে এয়া 3 নম্বৰ 2 নম্বৰ 1 নম্বৰলৈ আনিব পাৰে তেনেকৈ 3টা স্পীড ছেটিঙো আছে যদি আপোনালোকক বহুত স্পীডত বতাহ লাগে তেতিয়া 3 নম্বৰত আৰু যদি একেবাৰে কম স্পীডত হ'লেও হয় তেতিয়া 1 নম্বৰত আনিলে হ'ল তেনেকৈ নিজৰ সুবিধামতে বঢ়োৱা কমোৱা কৰিব পাৰে আৰু একেবাৰে ওপৰত আছে এইটো কুল শ্বাট বাটন যিটোৰে অকল ঠাণ্ডা বতাহে ওলায় আপোনালোকে যদি চুলিখিনি ঠাণ্ডা বতাহেৰে ড্ৰাই কৰিম বুলি ভাবিছে সেইটোও কৰিব পাৰে আৰু সেইটো আকৌ এবাৰ প্ৰেছ কৰি দিলে আগৰ ছেটিঙলৈ পুনৰ ঘূৰি আহিব এয়া আকৌ আপোনালোকে টেম্পাৰেচাৰটো ছেট কৰিব পাৰে বা স্পীডটো ছেট কৰি ল'ব পাৰে ইয়াত আৰু এটা খুব ধুনীয়া ফাংচন আছে সেইটো হৈছে অটো ক্লিন ফাংচন অৰ্থাৎ এই হেয়াৰ ড্ৰায়াৰটোৱে নিজেই লেতেৰাখিনি ক্লিন কৰি দিয়ে পিছফালে থকা পাৰ্টখিনি খুলি ল'ব লাগিব গল্ডেন যিটো ৰিং নিচিনা আছে সেইটোও খুলি ল'ব লাগিব আৰু আগফালেও যদি কিবা এটাচমেণ্ট আছে সেইটোও খুলি ল'ব লাগিব পিছৰ যিটো অফ বাটন আছে সেইটো অফ কৰিয়ে ৰাখিব কেৱল কেবলডাল চকেটত লগাই ৰাখিব আৰু এতিয়া আগফালে থকা কুল শ্বট বাটনটো 10 ছেকেণ্ডৰ কাৰণে প্ৰেছ কৰি দিলে ব্লু লাইটটো জ্বলি উঠিব আৰু পিছফালেৰে বতাহ ওলাবলৈ আৰম্ভ কৰিব আৰু ধুনীয়াকৈ অট'মেটিকেলি হেয়াৰ ড্ৰায়াৰটোৱে নিজেই গোটেইখিনি ক্লিন কৰি ল'ব তাৰ পাছত আকৌ এটাচমেণ্টখিনি এটা এটাকৈ ধুনীয়াকৈ লগাই ফিট কৰি দিব ইয়াত কেবুলডালো বহুত দীঘলীয়াকৈ দিছে গতিকে দূৰলৈ গৈও ধুনীয়াকৈ ইউজ কৰিব পাৰে কোনো অসুবিধা নাই এইটোত আৰু এটা ভাল ফাংচন আছে সেইটো হৈছে মেমৰি ফাংচন য'ত অফ কৰাৰ পাছতো লাষ্ট ছেটিংছতে আকৌ ষ্টাৰ্ট হ'ব অৰ্থাৎ সদায় সদায় ছেটিংছ বদলাই থকাৰ কোনো দৰকাৰ নাই এবাৰ ছেট কৰি যদি লক কৰি দিয়ে তেতিয়া নেক্সট যেতিয়া আকৌ ইউজ কৰিব সেই আগৰ ছেটিংছতে ষ্টাৰ্ট হ'ব এতিয়া মই আপোনালোকক এই হেয়াৰ ড্ৰায়াৰটোনো কেনেকৈ ইউজ কৰিব লাগে ষ্টেপ বাই ষ্টেপ সেইটো ডেমো কৰি দেখুৱাম ময়ো গা ধুই আহিছোঁ চুলিখিনি যিহেতু এতিয়া শুকুৱাব লাগে গতিকে ভাবিলোঁ আপোনালোকৰ লগত একেলগে ড্ৰাই কৰোঁ যাতে আপোনালোকেও গম পায় কেনেকৈ কৰিব লাগে এয়া প্ৰথমতে মই ইনজেক্টেড লিফলেছ নজলটোৱে লগাইছোঁ যিহেতু এইটো এটা ডাঙৰ এটাচমেণ্ট আৰু মোৰ যিহেতু বেছি চুলি দীঘল গতিকে মোক এনেও সময় লাগে গতিকে এই এটাচমেণ্টটো লগাইছোঁ আৰু এই এটাচমেণ্টটোৱে খুব ধুনীয়াকৈ বেছি এৰিয়া কভাৰ কৰি চুলিখিনি শুকুৱাত হেল্প কৰে আৰু যদি আমি বেলেগ হেয়াৰ ড্ৰায়াৰৰ লগত কম্পেয়াৰ কৰোঁ তেতিয়াহ'লে ডেফিনেটলি এই হেয়াৰ ড্ৰায়াৰটোৱে বহুত সোনকালে চুলিখিনি ড্ৰাই কৰাত হেল্প কৰে এটাচমেণ্টবোৰ নিজৰ সুবিধা অনুসৰি ৰোটেট কৰি কৰি লগোৱাৰো সুবিধা আছে যাক যিটো এংগলত লাগে বা যিটো এংগলত তেওঁলোকে চুলিখিনি ড্ৰাই কৰিব বিচাৰিছে সেইটো মতে ৰোটেট কৰি লগাব পাৰে এতিয়া মই ছেকেণ্ড এটাচমেণ্টটো লৈছোঁ এইটো হৈছে স্মুথনিং নজল আৰু এই স্মুথনিং নজলে এটা টাৰ্গেট কৰা চুলিখিনি খুব সোনকালে ড্ৰাই কৰি ছেট কৰাত হেল্প কৰে যিসকলৰ বেবী হেয়াৰ থাকে বা ফ্ৰিজি হেয়াৰ থাকে তেওঁলোকে বহুত ভাল পাব এই এটাচমেণ্টটোৰে ড্ৰাই কৰিলে কিয়নো এটা খুব ধুনীয়া নেচাৰেল চাইনি লুক চুলিখিনিক দিয়ে
এতিয়া মোৰ থাৰ্ড ষ্টেপটো হ'ব কনচেনট্ৰেটেড নজলডাল লগাই সেইডালেৰে চুলিখিনি ধুনীয়াকৈ ড্ৰাই কৰাটো। সেইবাবে মই এডাল পেডেল ব্ৰাছ লৈছোঁ, পেডেল ফণি লৈছোঁ। আপোনালোকে যদি ৰাউণ্ড ব্ৰাছ আছে সেইডালেৰেও কৰিব পাৰে, বাট মই এই পেডেল ব্ৰাছডালেই লৈ ভাল পাওঁ কিয়নো চুলিখিনিয়ে কষ্টও নাপায়। সেইবাবে অকণমান অকণমানকৈ ছেকশ্যন কৰি লৈছোঁ আৰু এটা ছেকশ্যনত ফণিখন সুমুৱাই এনেকৈ হেয়াৰ ড্ৰায়াৰটোৰ মুখত লগাই এনেকৈ লাহে লাহে লৈ আনিছোঁ। তেনেকৈ কৰিলে কি হয়, চুলিখিনি ড্ৰাই হোৱাৰ লগতে ধুনীয়াকৈ ছেট হৈ যায়, স্মুথ হয় আৰু এটা শ্বাইন লুকো দিয়ে। লাষ্ট এটাচমেণ্টটোৱে হৈছে ডিফিউজাৰ। ডিফিউজাৰটো আইডিয়েল হয় সেইসকলৰ বাবে যিসকলৰ ৱেভি হেয়াৰ আছে বা যিসকলৰ কাৰ্লি হেয়াৰ আছে, তেওঁলোকে এই ডিফিউজাৰটোৰে যদি ড্ৰাই কৰে তেতিয়াহ'লে তেওঁলোকৰ নিজৰ যিটো নেচাৰেল কাৰ্ল পেটাৰ্ণ আছে সেইটো ধুনীয়াকৈ থাকে, লগতে ধুনীয়াকৈ ড্ৰাইও হৈ যায়। আৰু এইটোৱে হৈছে মোৰ ফাইনেল লুক। পাৰ্লাৰ বা চেলন নোযোৱাকৈ ঘৰতে ব্লো ডাই কৰাৰ এইটো হৈছে মোৰ ফাইনেল লুক। মই নিজেই চুলিখিনি বিলিভ কৰিব পৰা নাই, ইমানেই ধুনীয়া লাগিছে। যদিও মোৰ চুলিখিনি ষ্ট্ৰেইট নহয়, বাট এতিয়া এনেকুৱা লাগিছে যে নেচাৰেলি বহুত ষ্ট্ৰেইট আৰু এটা শ্বাইনি লুক এটাও আহিছে। গতিকে মই বহুত বেছি ভাল পাইছোঁ। আপোনালোককো যদি লাগে বা কম খৰচতে যদি কৰিব বিচাৰিছে তেতিয়াহ'লে ডেফিনেটলি এইটো এবাৰ ট্ৰাই কৰি চাব পাৰে। তো গাইজ, ভিডিঅ'টোত আপোনালোকে দেখিলে খুব কম সময়ৰ ভিতৰতে 10 মিনিটছো নালাগিলে, ইমান কম সময়ৰ ভিতৰতে মই মোৰ চুলিখিনি শুকোৱাৰ লগতে ব্ল' ড্ৰাইও কৰি ল'লোঁ, ধুনীয়াকৈ ছেট কৰি ল'লোঁ। এতিয়া আৰু চেলন গৈ থাকিব নালাগে, পইচাও খৰচ কৰি থাকিব নালাগে, যিহেতু মোৰ হাতত আছে আগাৰৰ এই প্ৰফেচনেল BLDC হেয়াৰ ড্ৰায়াৰটো। আপোনালোকৰ ফেমিলিত যদি কাৰোবাৰ ৱেভি হেয়াৰ আছে বা কাৰ্লি হেয়াৰ, ষ্ট্ৰেইট হেয়াৰ, যিকোনো হেয়াৰ টাইপৰ মানুহে এই হেয়াৰ ড্ৰায়াৰটো ইউজ কৰিব পাৰিব। এইটো এটা অল ইন ওৱান হেয়াৰ ড্ৰায়াৰ। আপোনালোকে যদি কিনিব বিচাৰে তেতিয়াহ'লে মই ডেছক্ৰিপশ্যনত ইয়াৰ লিংকটো দি দিম, তাত গৈ কিনিব পাৰিব। আৰু অতি সোনকালে লগ পাম মোৰ নেক্সট ব্লগত। এনেকুৱা ধুনীয়া ধুনীয়া ভিডিঅ'জৰ কাৰণে বা প্ৰডাক্ট ৰিভিউ টিপছৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু যদি ভিডিঅ'টো চাই ভাল পাইছে কমেণ্টত জনাবলৈ নাপাহৰিব। বাই বাই, চি ইউ ইন মাই নেক্সট ভিডিঅ'।